নিশ্চয়কৈ ক'ব লাগিব আইচ এম্ভা এই মুহূৰ্তত আচলতে মই ওদালগুৰি জিলাৰ কলাইগাঁৱত আছোঁ আৰু এই কলাইগাঁৱত মই সামগ্ৰিকভাৱে মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট বাবুৰিয়ানে দেখুৱাই আছে ৰাজ্য চৰকাৰৰ যি সৰ্ববৃহৎ তৃতীয় পৰ্যায়ৰ যি কৰ্মচাৰীৰ পৰীক্ষা এই পৰীক্ষা এইধৰণে আচলতে অনুষ্ঠিত হ'ব ঠিক দহ বজাৰ লগে লগে আৰু ইতিমধ্যে ইয়াত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰিব এই ওদালগুৰি যি প্ৰশাসন সেই প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সমগ্ৰ জিলাখনত প্ৰায় তেয়াল্লিছটা কেন্দ্ৰ থাকিব আৰু এই তেয়াল্লিছটা কেন্দ্ৰত প্ৰায় সাতাইছ হাজাৰ আঠত্ৰিছজন পৰীক্ষাৰ্থীয়ে ইয়াত অৱতীৰ্ণ হ'ব আৰু এনেধৰণে আচলতে ব্যাপক প্ৰস্তুতি চলিছে আৰু এই ধৰণে আচলতে ব্যাপক নিৰাপত্তা বিশেষকৈ ক'ব লাগিব কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ৰখা ইয়াত পৰীক্ষা কেন্দ্ৰসমূহত দেখুওৱা হৈছে মই সামগ্ৰিকভাৱে দেখুৱাইছোঁ প্ৰায় এশ মিটাৰ দূৰত্বত যিসকল পৰীক্ষাৰ্থী আহিছে তেখেতসকলক থাকিবলৈ অনুমতি প্ৰদান কৰিছে আৰু এই ধৰণৰ পৰিৱেশ আচলতে সমগ্ৰ জিলাখনত প্ৰায় তিয়াল্লিছটা কেন্দ্ৰত এই ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিছে আৰু প্ৰতিটো কেন্দ্ৰতে ইয়াত চি আৰ পি এফৰ জোৱান নিয়োগ কৰা হৈছে আৰক্ষীৰ এটা সৰ্ববৃহৎ দল আছে আৰু ইতিমধ্যে যি প্ৰশ্ন প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকতসমূহ আহি পাৰিছে মই পোনে পোনে গৈছোঁ পৰীক্ষাৰ্থীসকল আছে মই তেখেতসকলৰ পৰা জানিম তেখেতসকলে আহিছে ৰাতিপুৱা কেইবজাত আহিছে কেনেধৰণে কৰিছে পৰীক্ষাৰ কাৰণে কেনেধৰণৰ প্ৰস্তুতি কি ক'ব এই মুহূৰ্তত প্ৰস্তুতি হৈছে যিমান কৰিব লাগে আৰু আমি ইয়াৰ পৰা প্ৰায় থাৰ্টি ফাইভ কিলোমিটাৰৰ পৰা আহিছোঁ বাইকেদি আহিছোঁ আৰু এতিয়া কিবা হয় ভিতৰত গ'লেহে গম পাম কোন ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ মই উদালগুৰি ডিষ্ট্ৰিকৰ পৰা আহিছোঁ ভূটান বৰ্ডাৰৰ কাষতে ঘৰ আমাৰ বাগান পৰে নুনাইপৰা টি গাৰ্ডেন নিশ্চিতভাৱে আচলতে দেখুৱাই আছোঁ এইসকল পৰীক্ষাৰ্থী এইধৰণে তেখেতসকলে আচলতে আজিৰ যি তৃতীয় পৰ্যায় তৃতীয় বৰ্গৰ যি কৰ্মচাৰী পৰীক্ষাৰ অসমৰ এটা সৰ্ববৃহৎ পৰীক্ষা আৰু সমগ্ৰ অসমতেই আচলতে প্ৰতিটো প্ৰান্তত এই ধৰণৰ পৰীক্ষা আচলতে অনুষ্ঠিত কৰা হৈছে আৰু এই পৰীক্ষাসমূহৰ হয়তো কিছু সময়ৰ পিছতেই আচলতে যি ইণ্টাৰনেট সেৱা সেই ইণ্টাৰনেট সেৱাও কৰ্তন কৰিব আৰু বিশেষকৈ ক'ব লাগিব ৰাতিপুৱা আচলতে কিছু লোক পৰীক্ষাৰ্থীয়ে হওক বা ইয়াৰ বিষয়া কৰ্মচাৰীয়ে হওক তেখেতসকলে আচলতে নিশা প্ৰায় তিনি বজাৰ পৰা ইয়াত আহি উপস্থিত হৈছে পৰীক্ষা কেন্দ্ৰসমূহত আৰু যি প্ৰশ্নকাকত সেই প্ৰশ্ন কাকতসমূহ তেখেতসকলে ইতিমধ্যে সংগ্ৰহ কৰি নিজ নিজ যি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰসমূহলৈ লৈ আহিছে আৰু এই ধৰণৰ পৰিৱেশে আচলতে ৰাজ্য চৰকাৰৰ যি তৃতীয় পৰ্যায়ৰ যি পৰীক্ষা এই পৰীক্ষা আচলতে ক'ব লাগিব সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এই ধৰণৰ পৰীক্ষা অনুষ্ঠিত কৰিব কাৰণে ইতিমধ্যে যাৱতীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে